নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম লক্ষ্মী পূজাৰ আগেই যদি থাকে এই অভ্যাস তেন্তে তাক ত্যাগ কৰক, নহলে মা লক্ষ্মীৰ ঘৰলৈ প্ৰৱেশ নঘটিব। যদিহে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, মা লক্ষ্মীক প্ৰসন্ন কৰাৰ বাবে এই বিশেষ দিনটিত আমি লক্ষ্মীৰ পূজাও অৰ্চনা কৰি থাকোঁ। কিন্তু এই সকলোবোৰ কৰাৰ পাছতো আমি মাৰ কৃপালাভৰ পৰা বঞ্চিত হওঁ। ইয়াৰ কাৰণ হ'ল আমাৰ কিছুমান ভুল কাৰ্য, যি আমি জানিয়ে হওক বা অজানিয়ে হওক কৰি থাকোঁ, যাক অশুভ হিচাপে মনা হয়, যাৰ দ্বাৰা মা লক্ষ্মীৰ কৃপা লাভ নহয়। আমি জীৱনত কঠোৰ পৰিশ্ৰম কৰি থাকোঁ যাতে মা লক্ষ্মীৰ কৃপা সৰ্বদা আমাৰ ওপৰত থাকে, কিন্তু এইবোৰ কৰিও আমি মা কৃপালাভৰ পৰা বঞ্চিত হওঁ। আমাৰ কিছুমান সৰু সুৰা ভুলৰ বাবে মা লক্ষ্মী আমাৰ ওপৰত উৰুষ্ট হয় বা অপ্ৰসন্ন হৈ থাকে। গতিকে আজি সেই ভুল কাৰ্যবোৰৰ বিষয়ে এই ভিডিঅ'টিত আলোচনা কৰিম। আপোনাৰো যদি এনে কিছুমান ভুল অভ্যাস আছে তেন্তে আজি তাক ত্যাগ কৰক। আমি পূজা সময়ত সকলোৱে প্ৰদীপ জ্বলাওঁ, তেন্তে আপুনি যোন ঠাইত বহি থাকে তাৰ বাওঁফালে ৰাখক, আৰু যদিহে তেলৰ হয় তেন্তে সোঁফালে ৰাখক। যদিহে এইদৰে নকৰি য'তে ত'তে ৰখা হয় তেন্তে মা লক্ষ্মীৰ কৃপা লাভৰ পৰা বঞ্চিত হ'ব পাৰে। আপুনি যদি প্ৰত্যেক দিনেই পূজাৰ ফুল তুলি থাকে তেন্তে এই কথা মনত ৰাখক, পূজাৰ ফুল যাতে স্নান নকৰাকৈ কেতিয়াও নুতুলে, লগতে কেতিয়াও পুৰণা কাপোৰ পিন্ধি পূজাৰ ফুল নুতুলিব। ৰাতি পিন্ধা কাপোৰ নিপিন্ধি শুদ্ধ বস্ত্ৰ পৰিধান কৰি এই পূজাৰ ফুল তোলক, তেতে মা লক্ষ্মীৰ কৃপা লাভ কৰিব পাৰিব। দৈনন্দিন জীৱনত কাৰ্যতকৈ যদি কামক অধিক গুৰুত্ব দিয়ে তেন্তে মা লক্ষ্মী ৰুষ্ট হয়। কৰ্মতকৈ যদি লোভে ডাঙৰ আকাৰ ধাৰণ কৰে তেন্তে সেই মানুহৰ সংসাৰৰ পৰা লক্ষ্মীয়ে বিদায় লয়। সেয়েহে লক্ষ্মী পূজাৰ আগেই কাম আৰু লোভক দূৰৈত ৰখা চেষ্টা কৰক, নহলে পস্তাব। কোনো ব্যক্তিৰ মাজত যদি সকলো সময়তে অহংবোধ থাকে তেন্তে মা লক্ষ্মী অসন্তুষ্ট হয়। অন্যক সাহায্য নকৰি যদি কোনোৱে কেৱল নিজৰ স্বাৰ্থ কথাই ভাবি থাকে তেন্তে তাৰ ওপৰত লক্ষ্মীদেৱীৰ আশীৰ্বাদ নাথাকে। মহিলাক অসন্মান কৰিলে বা তেওঁৰ ওপৰত নিৰ্যাতন চলালে মা লক্ষ্মী সেই সংসাৰত নাথাকে। অবলা প্ৰাণী বা অসহায় ব্যক্তিৰ ওপৰত যদি হিংসা ও অত্যাচাৰ চলায় তেন্তে মা লক্ষ্মী খুবেই অসন্তুষ্ট হয়। আপুনি যদি কাজিয়া কৰা মনোভাৱত থাকে তেন্তে আজিয়েই সাৱধান হওক, কাৰণ যিখন ঘৰত প্ৰত্যেক দিনে কাজিয়া অশান্তি আদি লাগি থাকে সেইখন ঘৰত মা লক্ষ্মীয়ে কেতিয়াও বাস নকৰে। যিখন সংসাৰত স্বামী আৰু স্ত্ৰীৰ পৰস্পৰে প্ৰতি শ্ৰদ্ধা বজাই ৰাখে বা এদিনো কাজিয়া পেচাল আদি নকৰে সেইখন ঘৰত মা লক্ষ্মীৰ আশীৰ্বাদ সদায় থাকে। নিজৰ ঘৰ ধোৱাৰ লগতে ঘৰৰ চৌহদ সম্পূৰ্ণ পৰিষ্কাৰ আৰু পৰিচ্ছন্নতা কৰি ৰখাৰ চেষ্টা কৰক, কাৰণ য'তেই পৰিষ্কাৰ ও পৰিচ্ছন্নতা হৈ থাকে তাতেই মা লক্ষ্মীৰ বাস।